জীবনৰ আদিপাঠ গ্ৰহণ কৰিবলৈ বিপদ সংকুল যাত্ৰা এজাক ছাত্ৰ-ছাত্ৰীৰ। বোকাঘাটৰ এলেংমাৰীৰ পৰা নিকৰিঘাটলৈ ধনখিৰি নদীত এইদৰে নাৱেৰে যাত্ৰা ছাত্ৰ-ছাত্ৰীৰ। বিদ্যালয়লৈ প্ৰায় 3 কিলোমিটাৰ বাট, আধাখিনি নাৱেৰে আৰু আধাখিনি বাট চাইকেলেৰে নতুবা খোজকাঢ়ি বাট বুলিব লাগে ছাত্ৰ-ছাত্ৰীসকলে। নদীৰ পাৰৰ বোকাপানী গচকি যাওঁতে ইউনিফৰ্ম বোকাপানীৰে অৱস্থা নাইকিয়া হয়। প্ৰায় 50ৰো অধিক ছাত্ৰ-ছাত্ৰীয়ে এনেকৈ ধনখিৰি নদীৰ ওপৰেদি এখন সৰু নাৱেৰে সদায় যাত্ৰা কৰে শিক্ষা গ্ৰহণ কৰিবলৈ বিদ্যালয়লৈ। নদীপথেদি দৈনিক এনেকৈ বিপদজনক যাত্ৰা কৰি ভৱিষ্যতৰ সপোন দেখিছে এইসকল ছাত্ৰ-ছাত্ৰীয়ে। আমি এলেংমাৰীৰ পৰা আহোঁ, গুৱাহাটী হায়াৰ ছেকেণ্ডাৰী স্কুলত পঢ়োঁ। আমাৰ আহিবলৈ বহুত প্ৰব্লেম আৰু যাবলৈ বহুত প্ৰব্লেম। আমাৰ ষ্টুডেণ্ট প্ৰায় 70-80 মান হ'ব। এলেংমাৰী আৰু নিকৰি সংযোগে এখন পকী দলং নিৰ্মাণ কৰিবলৈ মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনালে ছাত্ৰ-ছাত্ৰীসকল আৰু স্থানীয় ৰাইজে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ইমানেই অনুৰোধ কৰিছোঁ যে আমাৰ সুবিধাৰ বাবে, সমাজৰ সুবিধাৰ বাবে এখন দঞ্জিৰি নদী মানে ঘাটত এখন দলং প্ৰস্তুত কৰিবলৈ, মানে নিৰ্মাণ কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু সেই মনোকামনা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, আমাৰ মামা, পূৰণ কৰে যেন। বোকাঘাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। জীৱনৰ আদিপাঠ গ্ৰহণ কৰিবলৈ বিপদ সংকুল যাত্ৰা এজাক ছাত্ৰ-ছাত্ৰীৰ। বোকাঘাটৰ এলেংমাৰীৰ পৰা নিকৰিঘাটলৈ ধনখিৰি নদীত এইদৰে নাৱেৰে যাত্ৰা ছাত্ৰ-ছাত্ৰীৰ। বিদ্যালয়লৈ প্ৰায় 3 কিলোমিটাৰ বাট, আধাখিনি নাৱেৰে আৰু আধাখিনি বাট চাইকেলেৰে নতুবা খোজকাঢ়ি বাট বুলিব লাগে ছাত্ৰ-ছাত্ৰীসকলে। নদীৰ পাৰৰ বোকাপানী গচকি যাওঁতে ইউনিফৰ্ম বোকাপানীৰে অৱস্থা নাইকিয়া হয়। প্ৰায় 50ৰো অধিক ছাত্ৰ-ছাত্ৰীয়ে এনেকৈ ধনখিৰি নদীৰ ওপৰেদি এখন সৰু নাৱেৰে সদায় যাত্ৰা কৰে শিক্ষা গ্ৰহণ কৰিবলৈ বিদ্যালয়লৈ। নদীপথেদি দৈনিক এনেকৈ বিপদজনক যাত্ৰা কৰি ভৱিষ্যতৰ সপোন দেখিছে এইসকল ছাত্ৰ-ছাত্ৰীয়ে। আমি এলেংমাৰীৰ পৰা আহোঁ, গুৱাহাটী হায়াৰ ছেকেণ্ডাৰী স্কুলত পঢ়োঁ। আমাৰ আহিবলৈ বহুত প্ৰব্লেম আৰু যাবলৈ বহুত প্ৰব্লেম। আমাৰ ষ্টুডেণ্ট প্ৰায় 70-80 মান হ'ব। এলেংমাৰী আৰু নিকৰি সংযোগে এখন পকী দলং নিৰ্মাণ কৰিবলৈ মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনালে ছাত্ৰ-ছাত্ৰীসকল আৰু স্থানীয় ৰাইজে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ইমানেই অনুৰোধ কৰিছোঁ যে আমাৰ সুবিধাৰ বাবে, সমাজৰ সুবিধাৰ বাবে এখন দঞ্জিৰি নদী মানে ঘাটত এখন দলং প্ৰস্তুত কৰিবলৈ, মানে নিৰ্মাণ কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু সেই মনোকামনা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, আমাৰ মামা, পূৰণ কৰে যেন। বোকাঘাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।